বিজেপি চৰকাৰৰ উন্নয়নক সুফলা স্বৰূপ দেখুৱাব আজি জীয়াতু ভোগাইছে বিলাসীপাৰাৰ ফলিবাৰী অঞ্চলবাসীক। দীৰ্ঘদিনৰ পৰা ফলিবাৰী দ্বীপৰ বিলৰ প্ৰদেশত দলং নথকা জমৰ যতনা ভোগ কৰি আহিছে স্থানীয় লোকে। ৰাইজৰ লগতে স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলো দুৰ্ভোগৰ সন্মুখীন হ'বলগীয়া হৈছে। ৰাইজৰ অভিযোগৰ পিছতো এতিয়াও কোনো গুৰুত্ব দিয়া নাই বিভাগীয় কৰ্তৃপক্ষই। এখন বাঁহৰ দলঙৰ ওপৰে এইদৰে বিপদসংকুলভাৱে অঞ্চলবাসীয়ে যাত্ৰা অব্যাহত ৰাখিবলগীয়া হৈছে। যি সময়ত বিভিন্ন অঞ্চলত পুৱাৰ দলঙৰ উন্নয়নৰ কথা কৈ বিজেপি চৰকাৰে সেই সময়ত বিভিন্ন পোৱা গৈছে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত। এই সময়তো বিপদসংকুলভাৱে বিভিন্ন অঞ্চলবাসীয়ে যাতায়াত কৰিবলগীয়া হৈছে। এখন বাঁহৰ দলঙৰ ওপৰে চাওক কিধৰণে অঞ্চলবাসীয়ে যাতায়াত কৰিবলগীয়া হোৱাৰ লগতে স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলেও যাতায়াত কৰিবলগীয়া হৈছে বিপদসংকুলভাৱে এখন বাঁহৰ দলঙৰ ওপৰত। মই নিজৰ বিদ্যাভূমিয়ে কৈছোঁ, মই নিজৰ পইচাৰে আজি হয়তো প্ৰায় 300 টকা ব্যয় কৰিছোঁ।